나간 ところ তো মানে দেখিনি মানে অনলাইন রেজিস্ট্রেশন কাম আছিল আমার মই সোমাই যাওঁতে তাৰপৰা আমাৰ রেজিস্ট্রেশন কৰি আছিলোঁ তাৰপিছত তেওঁ মাইকী মানুহজনী গৰাকীয়ে আহি ইয়াত সুধিছে মানে কেলৈ আহিছা কেলৈ নাই বুলি ক'লে তাৰপৰা মই ক'লোঁ মই কলেজত আহিছিলোঁ তো মোৰ রেজিস্ট্রেশন কাম আছিলে মই কৰিব আহিছোঁ কাৰ লগত আহিছে সেইবোৰ সুধিলে আৰু কিয় আহিবা কেনে ইয়াত এনেকৈ বুলি কৈছিলে তাৰপৰা মোক ঠেলি দিলে আৰু বটল কিবা এটা বটল আছিলে সেই বটলটোত মূৰত মাৰিলে আৰু পলালে চাগে তেওঁ কিবা সন্দেহ কৰে নেকি তেওঁৰ গিৰিয়েকৰ লগত ভাবে কিবা সন্দেহ কৰে তেওঁলোকৰ ফেমিলি সেনেকৈ বুলি ভাবিছে আৰু যোৱা পৰহি আচলতে প্ৰিয়া দাস নামৰ ডিমৌ মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰীক ডিমৌ থানাৰ পৰা 100 মিটাৰ নিলগতে ডিমৌ চাৰিআলিৰ মাজমজিয়াতে এগৰাকী মহিলাই তেওঁ চোকা অস্ত্ৰ আক্ৰমণ কৰি মূৰত 8টাকৈ চিলাই বহাই ছোৱালীজনী ইঞ্জিয়ৰী কৰিছে আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি ডিমৌ কলেজ ছাত্ৰ একতা সভা ডিমৌৰ বিভিন্ন দল সংগঠনে আমি ডিমৌ থানাত আমি এজাহাৰ দাখিল কৰিছোঁ কিন্তু এজাহাৰ দাখিল কৰাৰ 24 ঘণ্টা উকলি যোৱাৰ পিছতো এই পৰ্যন্ত ছাত্ৰী আক্ৰমণকাৰী যিগৰাকী মহিলা তেওঁ আটক কৰা হোৱা নাই আৰু তাৰ প্ৰতিবাদত আজি আমি ডিমৌ কলেজ একতা সভা আৰু বিভিন্ন দল সংগঠনে আজি আমি ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কাৰ্যসূচী আজি আমি ৰূপায়ণ কৰিছোঁ আৰু আজি এই ঘাইপথ অৱৰোধ কাৰ্যসূচীৰ ফালৰ পৰা আমি এটা কথা স্পষ্টভাৱে কৈ দিব বিচাৰিছোঁ যে আগন্তুক দিনত যদি এই মহিলাগৰাকীক তেওঁলোকে আটক কৰাৰ ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে ইয়াতকৈ অধিক আমি জংগী আন্দোলন কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম প্ৰয়োজন সাপেক্ষে ডিমৌ বন্ধ হ'ব এইটো কাৰণে বন্ধ কৰিব লাগিব ডিমৌ কাৰণ ডিমৌ মাজমজিয়াত যদি এগৰাকী ছাত্ৰীক যদি সুৰক্ষা ডিমৌ আৰক্ষী প্ৰশাসনে দিব নোৱাৰে তেনেহ'লে সৰ্বসাধাৰণত তেওঁলোকে কি ধৰণে তেওঁলোকে সুৰক্ষা দিব এয়া আজি তাৰিখত এক ডাঙৰ প্ৰশ্ন গতিকে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত সুৰক্ষা হ'বই লাগিব ইয়াৰ দাবীত আজি আমি এই প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু আগন্তুক দিনত আমি জংগী আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰিম ধন্যবাদ যিজনী প্ৰিয়া দাস নামৰ ছাত্ৰীক অচিনাকী মহিলাই এনেদৰে আক্ৰমণ কৰিছে আৰু এতিয়া এই মুহূৰ্তলৈকে আৰক্ষী বিভাগে তেওঁক এৰেষ্ট কৰিবলৈ সক্ষম হোৱা নাই সেইকাৰণে আমি প্ৰতিবাদ কৰিবলৈ ওলাই আহিছোঁ মুখে শাস্তি দিব লাগে যোৱা 14 তাৰিখে প্ৰিয়া দাস নামৰ এজনী শিক্ষাৰ্থীক আমাৰ ডিমৌ চাৰিআলি নীলগত থকা স্মৃতিৰেখা ফুকনে বিনা কাৰণত চোকাস্ত্ৰ আঘাত কৰাৰ পাছতো আমাৰ বিভিন্ন দল সংগঠন লগাতে ছাত্ৰ একতা সভাই এজাহাৰ দিয়াৰ পাছতো ডিমৌ প্ৰশাসনে আজিলৈকে কোনো পদক্ষেপ নল'লে বা কোনো কাণহাৰ নিদিয়াৰ কাৰণে আজি আমি ডিমৌ ছাত্ৰ একতা সভাৰ উদ্যোগত বিভিন্ন জাতীয় সংগঠনৰ উদ্যোগত আমি ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিবলৈ বাধ্য হৈছোঁ ডিমৌ প্ৰশাসনৰ এই আমি পক্ষপাতিমূলক আৰু যি জিলা প্ৰশাসন আছে পক্ষপাতিমূলক আমি ইয়াক ধিক্ষাৰ দিছোঁ আৰু জিলা প্ৰশাসনক আমি দাবী সকীয়াই দিব বিচাৰিছোঁ যে ভৱিষ্যতে আমি ইয়াতকৈ জংগী আন্দোলন কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম কাৰণ আমাৰ জিলা ডিমৌ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ যি সুৰক্ষা দিবৰ বাবে আমি দাবী জনাইছোঁ আৰু অন্যথা আমি ইয়াত আদিবাসী ছাত্ৰ সন্থাই বৃহৎ জংগী আন্দোলন কাৰ্যসূচী ঘোষণা কৰিবলৈ বাধ্য